চাওক, মৃণাল শইকীয়া ডাঙৰীয়া এজন কট্টৰ বিজেপি নেতা। আজিতো প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁই ডাঙৰীয়াও সংবাদমেল পাতিছে। তেওঁ এজন কট্টৰ বিজেপি নেতা। নলবাৰী প্ৰাক্তন বিধায়ক অশোক শৰ্মা এজন কট্টৰ বিজেপি নেতা। এই কট্টৰ বিজেপি নেতাসকলক আজি যি অপমান কৰা গৈছে আমি দুঃখিত। তেওঁলোকে নিজৰ দলটোক ভাল পায়, আমাৰ লগত ৰাজনৈতিক আদৰ্শ হিচাপে মিল নাই, কিন্তু তেওঁলোকে নিজৰ দলটোক ভাল পায়, দলটো ভাল হোৱাৰ কাৰণে কিছু পৰামৰ্শ দিছে। মুখ্যমন্ত্ৰী মহোদয়ে বৰ্তমানৰ নিৰ্বাচনৰ ফলাফলৰ দায়িত্ব লৈ যি পৰামৰ্শ আহিছে এই পৰামৰ্শ শুনিবলৈ ধৈৰ্য ৰাখিব লাগে। ইমান অধৈৰ্য কিয়? যে পৰামৰ্শ গুৰুত্ব নিদি এই কট্টৰ বিজেপি নেতা যিসকলে বেয়া দিনত বিজেপি কৰিছে তেওঁলোকে বিজেপি আদৰ্শক ভাল পোৱাৰ কাৰণে বিজেপি দলত সোমাইছে। নিজৰ ফাইল বন্ধ কৰিবলৈ বিজেপি দলত সোমোৱা নাই, ধন সম্পত্তি কৰিবলৈ বিজেপি দলত সোমোৱা নাই, নিজৰ চি বি আই ইনকোৱাৰী বন্ধ কৰিবলৈ বিজেপি দলত সোমোৱা নাই। বিজেপি দলটোক আন্তৰৰ পৰাই ভাল পায়। এতিয়া তেওঁকহে এনেধৰণৰ ৰাজনৈতিকভাৱে আক্ৰমণ কৰি বৰ্তমানে বিজেপি নেতৃত্বত ইমান অধৈৰ্য, ইমান অস্থিৰ, বাৰম্বাৰ এনেধৰণৰ প্ৰমাণ কিয় দি আছে তেওঁলোকেহে জানে। আমাৰ দলত কিমান আমাৰ সাংসদসকল, বিধায়কসকল কিবা এটা বেয়া পালেই মিডিয়া সন্মুখত কৈ দিয়ে যে প্ৰদেশ কংগ্ৰেছৰ সভাপতি এই কামখিনি আমি ভাল পোৱা নাই। আমাৰ কেন্দ্ৰীয় নেতৃত্ব সোনিয়া গান্ধী ডাঙৰীয়ানী লৈ চিঠি পঠাইছে যে আপোনালোকে ইমান দিন হ'ল সভাপতি পদৰ কাৰণে নিৰ্বাচন কি আয়োজন কৰা নাই, মুকলিকৈ চিঠি পঠাইছে। কিন্তু এয়াহে পাৰ্থক্য হ'ল কংগ্ৰেছৰ, বৰ্তমানক কৈছোঁ এতিয়া আগৰ কথা, এয়াই পাৰ্থক্য হ'ল বৰ্তমান বিজেপি আৰু কংগ্ৰেছৰ মাজত। আমাক যেতিয়া পৰামৰ্শ আমাৰ দলৰ নেতাসকলে দিয়ে আমি গুৰুত্ব সহকাৰে লওঁ, আৰু কেন্দ্ৰীয় নেতৃত্বই আমাৰ সভাপতি পদৰ কাৰণে নিৰ্বাচন পাতিলে আৰু যদি এনেকুৱা অভিযোগ কোনোবাই অসমৰ ভিতৰত উত্থাপন কৰে তেতিয়া আমি সেইজনক মাতি আনি আমি আলোচনা কৰোঁ দলীয় মজিয়াত, আমি অপমানিত নকৰোঁ। কিন্তু ইয়াত বিজেপিত এতিয়া কোনো ধৰণৰ আজি লোকতান্ত্ৰিক পৰিৱেশ নাই, এজন ৰজাই দলটোক চলাই আছে। সেইটোৱে মই ভাবোঁ ভৱিষ্যত এটা কাৰণ হ'ব যি মানুহে সেইটো ক'বলৈ বন্ধ কৰিব যে কংগ্ৰেছক কংগ্ৰেছে হৰুৱায়। মানুহে তাৰ বিপৰীতে এইটো ক'বলৈ আৰম্ভ কৰিব যে বিজেপিৰ দলটোক বিজেপিয়ে হৰুৱায়।